আমনি অসমত চলিছে তৃতীয় পৰ্যায়ৰ নিৰ্বাচন আৰু তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত দেখিবলৈ পোৱা গৈছে বিভিন্ন ভোটকেন্দ্ৰত ভোটাৰসকলে শাৰী পাতি তেওঁলোকৰ ভোটাধিকাৰ সাব্যস্ত কৰিছে ঠিক সমান্তৰালকৈ মন্দে সমষ্টিৰ যি গৰলা হাইস্কুলৰ যি আদৰ্শ ভোটকেন্দ্ৰ আছে সেই ভোটকেন্দ্ৰটো দুশ একপঞ্চাছ আৰু দুশ বাৱন্ন যি কেন্দ্ৰ নম্বৰ আছিল আৰু সেই কেন্দ্ৰ দুটাটো দেখিবলৈ পোৱা গৈছে সমান্তৰালকৈ ভোটাৰসকলৰ যথেষ্ট ভিৰ এতিয়া মোৰ সহযোগীয়ে সেই সামগ্ৰিক দৃশ্য দেখুৱাব যে কেনেধৰণৰ ৰাইজসকলে ভোটাৰসকলে কেনেধৰণে ভোট সাব্যস্ত কৰিবলৈ শাৰী পাতি থিয় হৈ আছে ৰাতিপুৱাৰ ফালৰ পৰা এতিয়ালৈ তেওঁলোকে শাৰী পাতি থিয় হৈছে ভোটাধিকাৰ সাব্যস্ত কৰাৰ কাৰণে এই প্ৰতিকূল বতৰৰ মাজতো দেখিবলৈ পোৱা গৈছে যথেষ্ট সংখ্যক ভিৰ ভোটাৰসকলৰ ভিৰ আৰু ইতিমধ্যেও একচল্লিছ শতাংশতকৈও অধিক শতাংশ ভোট সাব্যস্ত কৰা হৈছে আৰু আশা কৰা মতে আচলতে নব্বৈ শতাংশতকৈও অধিক শতাংশ ভোট ইয়াতে সাব্যস্ত কৰিব বুলি ধাৰণা কৰা হৈছে ইয়াতে আৰু ৰাতিপুৱাৰ পৰা এতিয়ালৈ কোনো অস্বস্তিকৰ পৰিৱেশ সৃষ্টি হোৱা নাই স্থানীয় ৰাইজ আছে ভোটাৰ আছে তেওঁলোকৰ পৰা কিছু মন্তব্য যত্ন কৰিম হয় দাদা আচলতে ভোট দিছে নেকি আমি ভোট দিয়া নাই আচলতে এ ক'ব নালাগে যে আচলতে কোনে জিকিব কোনে হাৰিব কিন্তু আচলতে এতিয়া জনগনে কি বিচাৰিছে আচলতে এই কথা ক'ব নোৱাৰি কোনে জিকিব কোনে হাৰিব এইটো ভাগ্যৰ কথা কিন্তু তোমালোক যুদ্ধ হ'ব আমাৰ এটা ধাৰণা হয় আচলতে আমাৰ নামনি অসমত ক'বলৈ গ'লে আপোনাৰ পাৰ্টীৰ মাজত ক'বলৈ গ'লে এ আই ইউ ডি এফ আৰু কংগ্ৰেছ দোটাৰ মাজত মানে তোমাল যুদ্ধ হ'ব কোনে জিকিব এতিয়া হে কাহি কোনে মাৰিব আমি ক'ব পৰা নাই কিন্তু ভাল ভোট পাই আছে দজনে পাই আছে

হয় তেখেতে জনাইছে আচলতে কোনো ধৰণৰ অস্বস্তি পৰিৱেশ হোৱা নাই ইয়াতে শাৰী পাতি ভোটাৰসকল আছে ভোটাৰসকলৰ পৰা কিছু আমি জানিবলৈ যত্ন কৰিম আচলতে কেনেধৰণৰ অসুবিধা আৰু কি পালে সেই ক্ষেত্ৰত হয় দাদা আচলতে কোনে কাক ভোট দিব এইটো ক'ব নালাগে আচলতে কেনেকুৱা চলিছে ভোটদান ভালেই চলিছে কিমান সময়ৰ পৰা ৰখি আছে কি দেখা গৈছে আচলতে মন্তব্য দিয়াটো টান গতিকে ৰাইজসকলে কেনেকুৱা অসুবিধা হয় দাদা কিবা অসুবিধা পাইছে নেকি নাই নাই অসুবিধা হোৱা নাই প্ৰতিকূল বতৰৰ মাজত আপোনালোকে ইমান সময় ৰখি আছে কিবা অস্বস্তি লগা নাই নেকি লাগিছে লাগিলে ভোট টান কৰিব লাগিব নহয় ভোটদানৰ ক্ষেত্ৰত ৰাতিপুৱাৰ পৰা যি দেখিবলৈ পোৱা গৈছে আচলতে কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত ভোটগ্ৰহণ চলি আছে কিন্তু তথাপিতো ৰাইজৰ কোনো ফালৰ পৰা কোনো অসুবিধা পাইছে নাই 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 কোনো অসুবিধা হোৱা নাই হয় তেওঁলোকে আচলতে জানিবলৈ দিছে যে ৰাতিপুৱাৰ পৰা যি ভোটগ্ৰহণ কেন্দ্ৰত যি যি আদৰ্শ কেন্দ্ৰত ভোটদান চলি আছে আৰু সেই ক্ষেত্ৰত দেখিবলৈ পোৱা গৈছে যে কোনো ধৰণৰ অস্বস্তিকৰ পৰিৱেশ এতিয়ালৈ সৃষ্টি হোৱা নাই আৰু কিমান শতাংশ ভোট তেওঁলোকে এতিয়ালৈ দিব পাৰিছে সেই লৈ আমি এতিয়াও হয়তো নিশ্চিত হ'ব পৰা নাই একচল্লিছ শতাংশতকৈও বেছি শতাংশ ভোট ইয়াতে ভোটদান কৰা হৈ আছে কিন্তু আশা কৰা মতে আচলতে নব্বৈ শতাংশতকৈও অধিক ভোট দান কৰিব পাৰিব বুলি ইতিমধ্যে জানিবলৈ দিছে আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ